কারো ঘরে কি দরকার মনে কর ঘরে তারপরে মনে যাও এই নো না তাও দেখা না একটু কি হলো কি ভু ভয় আছা ফুল গছ বা সিঙি সিঙি হে হে কইব ইয়া এফলে হক ডাঙ কথা কবল আছে কি হল এ হিহদ হি হিহদ ঘর যে লাড যে পরীক্ষা দিছে মেট্রিক পরীক্ষা মই বলে যা কালি যাবলে সময় নাপালো কালি এখন কাম কারণে আজি পরীক্ষা দি আহতে গছো নহয় মই বলে পরীক্ষা কেন হল ভাইটি আর মো গুধাই বলে প্রশ্ন সরিবলে লাগিছে ও তাপানো কি হল তাপানো কি হল বলে মো বলো হে কিমান কইলা তারপর কইছে বলে হে চল্লিশে কইলো মো বলো চল্লিশ কয়ে তুমি পাস কইবা দে হাই ওয়ে বিধি বলে কলো তারপর মো কি উপায় বুধাই বুধাই কি বলে কইছে বলে ভাবিছে তুমি বলে আপনি বলে হে কম্পার্টমেন্টাল বলে পাস কইবে না পাস কইছো বলে মো ডাইরেক্ট গোটে মানুষের আগত কই দিলে না কিমান মানুষ আইসিলে আকো হেতো মাহি একনে পেহি একটু আছে গোটেখন আগত কই দিলে মো হায়ার সেকেন্ডারি দুবার দিছো বলে হব তোমাক একো মিছা কথা কোয়া নাই দিয়া নহয় সেইটো কথা নহয় নহয় মই তাক ক'লো চল্লিছ কয় তুমি তেনে তেনে পাছ কৰিবা দেই ইংলিছত ক'বা পাছ কৰিবা তুমি পাছ কৰিব নোৱাৰা বুলি ক'লো একেবাৰে মোক একেবাৰে গোটেই মানুহখনৰ আগতে মই কম্পাৰ্টমেণ্টেলি পাছ কৰিছোঁ বুলি দিলে নহওক কওঁ মই কিমান লাজ পাছ পাৰ নেযাওঁ সেইটো হ'লে মই আৰু তোমানো কি দৰকাৰ আছিলে আহি পাওঁতে যাবলৈ মানুহখন নাইকিয়া হওঁতে যাব লাগিছিল মইনো কি জানো মই বোলো কালি যাব পৰা নাই কলম চলম দিবলৈ মই যাবলৈ নোৱাৰিলোঁ কালি আজি বোলো যাওঁ মোক কলম এটাও লৈ গৈছিলোঁহে চকলেট দুটা সৈতে মই বোলো পৰীক্ষা কেনেকুৱা হ'ল বুলি সুধিলোঁ একেবাৰে মোক গোটেই মানুহখনৰ আগতে কৰি যাব মিছা কথা কোৱা নাই দিয়া তোমানো কি আৰু অকল ষ্টাইলটো জানিলা আৰু ৰিলছ নে ফিল্ছ বনাব জানিলা তাৰ বাহিৰেনো কি জানা ক'বই আৰু মানুহৰ আগত তেনেকৈ কৰিব লাগে নি আপুনি বোলে কম্পাৰ্টমেণ্টেলি পাছ কৰিছে অ' তাৰপৰা মই বোলো সেই গামাগিৰা কৰিলা নাই তাৰপৰা বোলে নাই কোৱা মই বোলো অ' গামাগিৰা কৰি নকৰিলা তুমি কি হ'ব এতিয়া আপুনি বোলে কওক বোলে দিলে নহওক গোটেই মানুহখনৰ আগত মানুহখনে সুধিছে এতিয়া গামাবো মই এটাও নাজানো ইমান লাজ পালোঁ অ' গোটেই একবাৰ মোক ভিতৰলৈ গুচি নগ'লা কিয়নো বাহিৰত আকৌ মিঠাই সৈতে চাহ দি আছে ভিতৰত নাই দিয়া নহয় তোমাৰ আৰু খোৱাহে আৰু খোৱা আৰু ষ্টাইল মই নাযাওঁ সিহঁতক বোলে আৰু মই ক'লেও নাযাওঁ সি ডিষ্টিংশ্যন পায় এনেও নাপায় চল্লিছে কৈছে সি পাছ কৰিলেও নাযাওঁ ফেইল কৰিলেও নাযাওঁ মই পাছ কৰিলে কিমান ডাঙৰ খাচী থৈ দিছে আকৌ খানা দিব চল্লিছ কৰিলে সি কি পাছ কৰিব বৰ একেবাৰে এই তুমি নাথাকিবি তাৰপৰা গুচি আহি দিমগৈ গৈ হা গোটেই মানুহখনৰ আগতে সোধাই কৈ দিছে একদম সেই বুলি কম্পাৰ্টমেণ্টেল দিছোঁ বুলি আৰু গোটেই মানুহখনৰ আগতে প্ৰশ্নকাল সুধিছে এইটোৱে এটা পৰীক্ষা গৈছেহে বাকীকেইটা দিবলৈ আছেচোন কিমান ভাল কৰিব কি ঠিকনা তাহি এইটো অকলত সি পাছ কৰিব সি কৰিব উপায় কওক কৰিলে ভালেই নকৰিলে আৰু ভাল পাম মই গোটেই মানুহখনৰ আগত মোক লাজ পাই দিবলৈ আহিছে মোক খবৰটো ল'ব লাগিছে কি ভাগে কৈছে হে এনেকুৱা মানুহ থাকে নি যা ঘুমাই দিম যা এবাৰ অ তহঁতে কেলে জুমি চাই আছ কথা এষাৰ পাতিবও শান্তি নাই অ' এইবোৰৰ পৰা বলা বলা ভিতৰত বলা মই এতিয়া জানলে ফোন কৰি ইহঁতৰ ঘৰৰ কথা চব লগাই দিম মই কৈ দিম এনেকৈ এনেকৈ লাজ পাইছে বুলি নহ'লে কাম এটা কওঁ নি মই এবাৰ মেট্ৰিকটো আকৌ দি দিওঁ নহ'লে সিহঁতকে দেখুৱাই ফাৰ্ষ্ট ডিভিজন লৈ দিওঁ আয়ৈ কি আই হায়াৰ ছেকেণ্ডেৰী কেইবাৰমান পাছ কৰিছিলা কম্পাৰ্টমেণ্টেল নে কি দি পেলাইহে আকৌ লাষ্টত পাছ কৰিছাগে হায়াৰ ছেকেণ্ডেৰী এবাৰ দিছোঁ ফেইল কৰিছোঁ কম্পাৰ্টমেণ্টেল দিছোঁ ফেইল কৰিছোঁ আকৌ এবাৰ দিছোঁ ছেকেণ্ড ডিভিজন পাছোঁ দেই আকৌ মেট্ৰিক দিয়ে হ'ব হ'ব লাষ্ট সন্মান আকৌ খাবগৈ নালাগে নহয় মই এবাৰ ফাৰ্ষ্ট ডিভিজন পাই দিম ইয়াক দেখুৱাই দিম মই মোৰ বোলো কিবা টেলেণ্ট আছে বুলি মই দেখুৱাই দিম এবাৰ গোটেই মানুহখনৰ আগতে মোক লাজ পোৱা দিছে কমখন লাজ পাইছোঁ মোক কলিজা বিষোৱা গৈছে আজি মোক ইয়াক মই চাই ল'ম ইয়াক মোক ভাতত যদি মাংস আমাৰ ঘৰৰ আঞ্জা নিবলৈ হ'লে মই ইয়াক জলকীয়া গুড়ি দি দিম সৰহকৈ চিনি পোৱা নাই মোক মানুহখনৰ আগত লাজ পোৱা দিছে অ' তিনিবাৰ আপুনি বোলে কেইবাৰ আপুনি এনেকৈ সুধিছে দেই মই বোলো হেৰি কিমান কৰিলা সি কৈছে চল্লিছ কৰিলোঁ মই বোলো ৰাম চল্লিছ কৰি তুমি পাছ কৰিব পাৰিবা দেই আপুনি বোলে হায়াৰ ছেকেণ্ডেৰী কেইবাৰ দিছিলে বুলি সুধিলে নহয় তাৰপিছত মই কৈ আছোঁ তাৰপৰা সেই মাহী আঙীয়া পেহী একজনীয়ে সুধিছে বোলো কেইবাৰ দিলা নো বই এক ঘোচা যেন মাৰি দিম মুখে চুখে কেইবাৰ দিলা নো বুলি সুধি দিছে কৈ দিছোঁ তিনিবাৰ বুলি মই সেইবিলাক লাষ্ট কৈছোঁ তিনিবাৰ দি ছেকেণ্ড ডিভিজন পাছোঁ হয় নাই বা কৰোণা দিনৰ ছেকেণ্ড ডিভিজন পোৱা বুলিহে কওঁ আৰু মই হেৰি নহয় কি বেলেগ এটা মোবাইল লওঁ বুলি ভাবিছোঁ কিনি দিব নি এইটো মোবাইল মানে হেঙা আছে মই নোৱাৰো দেই বৃদ্ধ পেঞ্চনৰ পইচাখন কি কয় ন আপুনি যে মোবাইল এটা কিনি দিব নোৱাৰে এইজনী এজনী সদায় বৃদ্ধ পেঞ্চনৰ কথাবিলাক সুধি থাকা যে তুমি মই আজি পপালে ফোন কৰি ডাইৰেক্ট ক'ম বৃদ্ধ পেঞ্চনৰ নামটো ভুৱা নাই অৰুণোদয় কেতিয়া দিয়েনো মই গাভৰু হৈ থাকিলে অৰুণোদয় নাপাওঁ নি মই কি জানো সেইবিলাক কথা মই অৰুণোদয়ৰ নামটো ভুৱাই লওঁ নেকি এই সেইডোখৰ ইমান হুলস্থুল কৰিছে মোৰ একদম কাঞ্চন ফাটি যাম ফাটি যাম হৈছে সেই নহয় বৃদ্ধ পেঞ্চনৰ পৰা আধা পইচা মোক দিব নহ'লে চাব মই বৃদ্ধ পেঞ্চনৰ নাম ভুৱাই লওঁ আপোনাক এটকাও নিদিওঁ আকৌ কৈ দিছোঁ এই বৃদ্ধ মানে কি আইতা তই আইতা হ'লি চুলি দাঁত চকু সেইবোৰ চিনি নাপাব আৰু মানুহে কি যে কৈ থাকে নহয় এজনী এজনীক পানী কেঁচুৱা এজনী মোক পইচা লাগে মোবাইলটো বোলো কিনো সেইটো বেয়া হ'ল
জানক খুঁজো নি মই নাজানো দেই আপোনাৰ ল'ৰাটো আপোনাৰ নিচিনা একে ল'ৰাটো ল'ৰাটো কৈ দেখা পপাক খোজ আক পপা এতিয়া বাৰু বিয়া হৈ আহিব পপাক বস্তু খুজিলে কম লাজৰ কথা হ'বনে বাৰু আপোনাৰ ল'ৰাটোৱে ফাৰ্ষ্টতে মোক কি বুলি কয় আকৌ তোমাক বোলে হেৰি দিম মোবাইল দিম অমুক দিম তমুক দিম গেলা সামুক দিম ঘেলা সামুক দিম চব দিম বুলি ক'লে থা এতিয়া কি দিয়ে আলু আনি দিয়ে ডিম আনি দিয়ে তাৰপিছতে পাচলি আনি দিয়ে কেৰাহীটো আনি দিব হেতাপাত আনি দিব বোলে বনোৱা ভাত হ'ব তোমাৰ খোৱাটোহে তাৰ বাহিৰে কিনো খোৱাটো যে যোগান ধৰিছে আকৌ সেয়াই হ'ব ৰিলচ বনাবলৈ লাগে নহয় নতুন মোবাইল এটা এইটো মোবাইলত মানে কেমেৰাটো বৰ ভাল নুঠে আৰু বেছি টাইম ইনষ্টাগ্ৰামটো অনুসৰি থাকিলে ফোনটো কি হৈ যায় মই পাত্তা নাপাওঁ ৰখি যায় নহয় নিজে নিজে অঁ সেইকাৰণে মই আইফোন এটা ল'ম বুলি ভাবিছোঁ বেছি নহয় নহয় কিমান একেবাৰে মানে কম দামীটো মানে মিলাই ল'বলৈ 75,000 হ'ব কিন্তু মই ভাল এটা ল'ম পইচা মূল্য বুজি নোপোৱা দেই 75,000 দি মোবাইল কিনে মানুহে কি হ'ল তাৰপিছত আইফোন হেই নবনালে হ'ল ৰিলচ নে ফিলচ এই নবনালে মানুহবোৰে মোৰে মোৰ ফেন্সবোৰে বৰ অশান্তিৰে মোৰ ফেন্সবোৰে ফেন্সবোৰে অ' বা ৰিলচ দিয়া আকৌ ফেন্সবোৰে এনেকৈ কয় ফেন্স কিমান চাই সোধো আকৌ কি ফেন্স বন্ধু আকৌ ফলোৱাৰ্ছ অঁ তোৰ মানে বন্ধুহে আছে এতিয়া মাইকী মানুহ বন্ধু থাকে নেকি বন্ধু বান্ধৱী ফলোৱাৰ্ছ কিমান আছে সোধক ক এইবোৰ মই বুজি নাপাওঁ সোধক ক কিমান এশটা এশটা ফেন্সে মোক বিচাৰি ফুৰে ভিডিঅ' বা ভিডিঅ' দিয়া আকৌ এশটা ফেন্সক মই হেৰি কৰি আছোঁ আৰু এশটা এশটাৰ লগত তই লিলিমাই কৰি থাক হাই অ' বিধি কি ভাবিছে কি ভাবিছে এইবোৰ চি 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 কি নো তাৰমানে মানে ইনষ্টাগ্ৰামত আপোনাৰ যদি ভিডিঅ'বোৰ ধুনীয়া লাগে তেতিয়াহ'লে ফ'ল' কৰিব অঁ তাৰপৰা কি হ'ব মোক এশটাই ফ'ল' কৰিলে আপুনি কৈ দিয়ক কয় ইনষ্টাগ্ৰামটোত অঁ দিম বাৰু তাৰপৰা কি হ'ব তেতিয়া এনে একো নহয় ভাইৰেল হ'ম আকৌ আপুনি সেই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম মই ফ'ল' এটা কৰি দিয়ক দেই দিম বাৰু অঁ সেই নহয় মোৰ মোবাইলটো লৈ দিব দিয়া নহওক মই নোৱাৰো সেইবিলাক দায়িত্ব ল'বলৈ মই এতিয়া পপালে ফোন কৰিম মোবাইল লৈ দিয়ক বুলি কৈ দিমগৈ চাওঁ চাওঁ এইফালে আহাচোন উভতি আহা আকৌনো কি হ'লনো কেলৈ মাতিছেনো মই পপালে ফোন কৰিবগৈ লাগে কি কেলৈ মাতিছেনো কোৱা ঘৰে ঘৰে যায় সেই মিঠাই চাহৰ জুতি লৈ ফুৰিছাগৈ পৰীক্ষাৰ ৰিজাল্টৰ কথা সুধি সুধি পৰীক্ষা ভাল হ'লনে বেয়া হ'ল সুধি সুধি খাবলৈ নাপালোঁ অকল এটা মিঠাই দিছে গজা এটা তাঁতখন যে বৰ তুলিবলৈ দিছিলোঁ খবৰ আছে নাই সেইবিলাক কামত ধান্দা নাই মই ৰিলচ বনাবলৈ গ'লোঁ যে তাঁতৰ কথা পাহৰিলোঁ অঁ সেইবোৰ কথা পাহৰিবি কামৰ কথা পাহৰিবি অকল অত্যাচাৰে কৈ থাকিব আপুনি সেই কথাটো ক'লে অত্যাচাৰ কৰা হয় আহক গাখীৰ চাহ একাপ বনাই খাওঁগৈ দুইজনীয়ে তেল মাৰিব নালাগে একদম বৰখিনি তুলি আজিৰ ভিতৰত আদায় কৰ মই যৌতুকৰ নামত দাবী কৰিছে বুলি ক'ম আকৌ যৌতুক দাবী কৰিছে বুলি কেছ দি দিম আকৌ মোৰ আকৌ পৰিয়ালক খোৱা এজন কিন্তু উকিল আকৌ দেই অঁ মই ভয় কৰি আছোঁ মই ভয় কৰি আছোঁ উকিললৈ আপোনাৰ কামৰ কথা কওঁতে তাই অকল সেই কেছ দি দিম যৌতুকৰ কথা ক'ম সেইবিলাক কথা কৈ থাকক অনবৰত আহক চাহ কাণ মই নাখায় বুলি হাঁহি হাঁহি তেল মাৰিব নালাগে দেখ কিবা উলিয়াই উলিয়াই বৰ তোল মই মানে সেই এবাৰ তুলিব পাৰিছোঁ আকৌ ঘূৰাই দিয়া পানি মানে মেইন পইণ্টটোত মানে মই মিলাব পৰা নাই অকণমান লগাই দিওঁ তেতিয়াহে পাৰিম আহক মই চাহ বনাওঁগৈ নহয় আপুনি কাম এটা কওক সেইডোখৰলৈ যাওঁ কি কৰিমগৈ মই চাহ খাবলৈ মিঠাই দিব নহয় মিঠাইকেইটা বান্ধি লৈ কৈ দিব মোলৈ খুজিছে বুলি মই নাযাওঁ কিন্তু সেইডোখৰ এই তোমাকে তেনেকৈ কৈছে আকৌ মোক বা কি কয় আকৌ তোমাৰ কথা কৈ আকৌ মোকো লাজ দিব নহয় নাযাওঁ দেই যাওক মিঠাইকেইটা লৈ আহিব একো সেই নাযাওঁ আহক তেতিয়াহ'লে মেৰিগল্ড বিস্কুটৰ সৈতে চাহ খাওঁগৈ